নমস্কাৰ দ্য ক্ৰছ কাৰণ বুলেটিনৰ সৈতে মই ৰাজশ্ৰী শ্বাহৰুখ খানে যদি বিজেপিত যোগদান কৰে তেন্তে মুম্বাইত উদ্ধাৰ হোৱা ড্ৰাগছ মিঠাইত পৰিণত হ'ব এই মন্তব্য কৰিছে মহাৰাট্টৰ মন্ত্ৰী তথা ৰাজ্যখনৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী ছগন ভুজবলে শ্বাহৰুখ খানৰ পুত্ৰ আৰ্যান খানৰ গ্ৰেপ্তাৰক লৈ ইতিমধ্যে দেশজুৰি বিতৰ্কৰ সৃষ্টি কৰিছে বলিউডৰ জনপ্ৰিয় অভিনেতা শ্বাহৰুখ খানৰ ৰাজনৈতিক চক্ৰান্তৰ বলি হৈছে বুলি ভিন্ন মহলে দাবী কৰিছে কিন্তু তাৰ মাজতে আজি মহাৰট্টৰ এন চি পিৰ মন্ত্ৰী ছগন ভুজবলে মন্তব্য কৰিছে যে শ্বাহৰুখ খানে যদি বিজেপিত যোগদান কৰে তেন্তে মুম্বাইত উদ্ধাৰ হোৱা ড্ৰাগছ পৰিণত হ'ব মিঠাইত উপ নিৰ্বাচনৰ প্ৰাক্ষণত অসমত আহি উপস্থিত হ'ল নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং শিৱসাগৰত উপস্থিত হৈ কংগ্ৰেছ নেতাজনে আক্ৰমণৰ লক্ষ্য কৰি লয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক তেখেতে কয় যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিৰোধী দলৰ বিধায়ক বিজেপিলৈ গ'লে দুহেজাৰ কোটি টকাৰ পেকেজ দিব বুলি প্ৰলোভন দিছে সেয়া সমগ্ৰ দেশৰ বাবেই বিপদজনক মই সমগ্ৰ দেশৰ ৰাজনীতিতেই সক্ৰিয় হৈ থাকোঁ কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি কিনা বেচাৰ ৰাজনীতি কৰিছে এনেকুৱা দৃশ্য মই ক'তো দেখা নাই দেশ তথা অসমৰ ৰাজনীতিৰ বাবে গণতন্তৰ বাবে এয়া দুখৰ খবৰ আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰ সৰব হল অখিল গগৈ থাওৰাত সংবাদমেল সম্বোধন কৰি আজি অখিল গগৈয়ে আক্ৰমণাত্মক মন্তব্য কৰে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মাই অসমক ধৰুৱা কৰা বুলি মন্তব্য কৰে অখিল গগৈয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো আক্ৰমণ কৰি অখিল গগৈয়ে হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীয়ে দেশক ডুবালে বুলি কটাক্ষ কৰে আনহাতে থাওৰাৰ উপ নিৰ্বাচনত ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য্য কোৱাৰ বিজয়ী হ'বই বুলি দাবী কৰে অখিল গগৈয়ে নিৰ্বাচনী সভাত অদ্ভুত প্ৰতিশ্ৰুতি হিমন্ত বিশ্ব শৰ্মাৰ আজি ভৱানীপুৰৰ এখন নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা এ আই ডি এফ কংগ্ৰেছত যদি আমি ভোট দিওঁ তেন্তে আকৌ পাঁচ বছৰ বিৰোধিত থাকিব লাগিব পদুমক ভোট দিলেই প্ৰতিদিনে ছাব্বিছ লিটাৰ গাখীৰ লাভ কৰিব আনন্দ বজাৰত কল্ড ষ্ট'ৰেজ হালবাৰীত এম্বুলেন্স আৰু সাউদৰ পিঠাত প্ৰেক্ষাগৃহ বনোৱা হ'ব এই বছৰতেই এক লাখ চৰকাৰী চাকৰি দিয়া হ'ব সকলো ল'ৰা ছোৱালীয়ে কৰ্ম সংস্থাপন পাব লাগিব এক টকাৰো খোজ নোখোৱাকৈ চাকৰি পাব পুলিচত পঁচিছ হাজাৰ চাকৰি হ'ব মই মুখ্যমন্ত্ৰী থকালৈকে চাকৰিৰ নামত কোনেও এক টকাও দিব নালাগে বি টি চিৰ শান্তি আৰু প্ৰমোদ বড়োক লৈ এইবাৰ সৰব হ'ল হাগ্ৰামা মহিলাৰী আজি সাংবাদিকৰ আগত হাগ্ৰামাৰ ভাষ্য বি টি চিত যদি শান্তি ঘূৰি আহিছে এন এল এফ বি বা আন সংগঠনৰ কেনেকৈ জন্ম হ'ল আমি সোতৰ বছৰ শাসন কৰিছোঁ বি টি চিত কিন্তু এনেদৰে সংগঠনৰ জন্ম হোৱা নাছিল বি টি চিত বি পি এফ চৰকাৰ থকাৰ সময়ত শান্তি আছিল কিন্তু প্ৰমোদ বড়োৰ চৰকাৰ অহাৰ লগে লগেই বি টি চি লৈ অশান্তি নামি আহিল প্ৰমোদ বড়ো ৰাইজক দিয়া মানুহ নহয় লোৱা মানুহে সন্ধিয়া সাত বাজি ত্ৰিছ মিনিটৰ পৰা আৰম্ভ হৈছে ভাৰত পাকিস্তানৰ ক্ৰিকেট মেচ ভাৰত পাকিস্তানৰ মেচক লৈ দেশবাসী উৎকণ্ঠিত হৈ থকাৰ সময়তে মেচৰ বিৰোধিতা কৰিছে ৰামদেৱে ৰামদেৱে কয় সন্তাস আৰু খেল একেলগে কেতিয়াও হ'ব নোৱাৰে এয়া হৈছে ৰাষ্ট্ৰধৰ্মৰ বিৰোধী কাৰ্য এই মেচখনক অসাংবিধানিক বুলিও আওপকীয়াকৈ কয় ৰামদেৱে জম্মু কাশ্মীৰ ভ্ৰমণত অমিত খাহ অমিত শ্বাহৰ ভ্ৰমণৰ সময়ছোৱাতেই অশান্ত হৈ পৰিছে জম্মু কাশ্মীৰ কেইবা স্থানতো নিৰাপত্তাৰক্ষীৰ ওপৰত চলিছে সন্তাসবাদীৰ আক্ৰমণ পুৱাৰ ভাগত পুঞ্চ আৰু শেহতীয়াকৈ ছপিয়ানত সেনা সন্তাসবাদীৰ মাজত সংঘটিত হয় সংঘৰ্ষ ছপিয়ানত হোৱা সংঘৰ্ষত মৃত্যু হৈছে এগৰাকী সাধাৰণ নাগৰিকৰ চি আৰ পি এফ বাহিনীৰ ওপৰত সন্তাসবাদীয়ে চলাইছিল আক্ৰমণ উপ নিৰ্বাচনৰ প্ৰাক্ষণত থাওৰাত পৰিণত হৈছে মিনি দিছপুৰত মিনি দিছপুৰত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সোমবাৰে আহিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আনহাতে মঙলবাৰে পুনৰ থাওৰলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰ লগতে আজিৰ দ্য ক্ৰছ কাৰেণ্ট বুলেটিনৰ পৰা মই ৰাজশ শিবিৰে লৈছোঁ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট